তো হাই গাইজ, পোনপ্ৰথমে সকলোকে নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেল কুনাল এইচ আৰ ব্লগলৈ। আজি যিহেতু পোহৰৰ উৎসৱ মানে দীপাৱলী, পবিত্ৰ দীপাৱলী, গতিকে আমি আমাৰ ক্লাবত নৱজ্যোতিষ সংঘত সম্পূৰ্ণ চাকি জ্বলালোঁ। আপোনালোকে চাব পাৰিছে এই চাকি ইফালে চবফালে জ্বলাই আছে। তো এতিয়া আমি বোম দুটামান কিনি লৈ আহোঁ, বোম দুটামান কিনি আহোঁ, দীপাৱলী শুভেচ্ছা জ্ঞাপন কৰিলোঁ মোৰ চেনেলৰ তৰফৰ পৰা। আপেল ল'লোঁ, এতিয়া আমি আকৌ গৈ আছোঁ বোম কিনিব। তো বোম দুটামান কিনি লওঁ, অকণমান দীৱালী যিহেতু পালন কৰি আছে, কলগাছ আৰু লাইট জ্বলাই চাকি জ্বলাই আছে, আৰু এইফালে লাইটে লাইট গৈ টাউনখনত। এইখন আমাৰ টংলা টাউন, ৰেডি কৰি আছে গোটেই। হেপি দেৱালী, জ্বলিছে জ্বলিছে জ্বলিছে, জ্বলিব আৰু, বেছি সময় নাই আৰু। বঢ়িয়া, এইফালে চোৱা, এইফালে চোৱা, ওপৰৰ ফালে দিয়া, ওপৰৰ ফালে দিয়া, নাই ওপৰ ওলাই দিবা, বঢ়িয়া। Thank you.
ফুল চুল লৈ